এই বিষয়টো কিয় একশ্যন লোৱা নাই হোৱা ল'ব লাগে নে কি কোৱা মাটি ৰুব হুলাহুলি কথা ক'ব খোলাখুলি আমাৰ বাৰী বাঁহ গাজ আপোনালোক সৈচা কথাটো বুজিছা ই আছে আৰু ন সঁচা আৰু মিছা উত্তৰ লাগে নে কি কোৱা মই এতিয়া হুলগে ভাৰতৰ সেনাবাহিনী আনিবলগীয়া হৈছে অলপ চুক চোৱাচোন তোমাক আমাৰ শিৱসাগৰ জিলা উপায়ুক্ত মহোদয় ডি চি মই চাৰিবাৰ কমপ্লেইন দিছিলোঁ একশ্যন লোৱা নাই মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল মাউণ্ট গাঁৱলৈ আহোঁতে হেলিকপ্টাৰ কাগজ দিছোঁ আজিলৈকে একশ্যন লোৱা নাই মোৰ ইমান দুখ লাগিছে চোৱা হয়নে নহয় মাটি ৰুব হুলাহুলি কথা ক'ব খোলাখুলি আমাৰ বাৰী বাঁহ গাজ আপোনালোকক সৈচা কথাটো বুজিছা হা এই তোমালোকে আহে এই জুবিন দা কাহানিকে আহিব মোক লগ লগাই দিয়া নাই মই জুবিন দা হ'ব পাৰে হেল্প বিচাৰোঁ আহিলে লগ লগাই দিম দেই চাওক হেভি মনি 40 লাখ ডি চি কৰোঁতে মোক পইচাটো দিয়া নাই হয় নহয় কওক দিব লাগে নাই কিবা এটা আমি দুখীয়া মানুহ নে কি কোৱা ছোৱালী হ'ল দাংবডি ল'ৰা হ'ল জেং আৰু জেং চাল পালে দাংবডিয়ে কেনেকৈ আঁকোৱালি লয় নে কি কয় এই ডেকা ল'ৰা এটা পাবলৈ ছোৱালীজনীয়ে কিমান ধূপ ধুনীয়া জ্বলাই হয়নে নহয় ৰাতিপুৱা দুটা হালকি দেখিলে তিনিবাৰ লগ লয় কৃষ্ণ কৃষ্ণ আজি যাত্ৰা ভাল আয়ু তেতিয়া গানটো কেই বুলি গায় ওলাই দেখিলোঁ জুৰিয়া শালিকি ধূলিৰে ধেমালি কৰে পুৱাৰে ভাগতে অ' চেনা আহিব বুলি ঘৰ মচি ৰঙা কৈ থৈ আয়ু ছোৱালীজনী মাকৰ ঘৰত থাকিলে একচনে পতা যেতিয়া মানুহটো ঘৰ পাই যায় ম্যাদি পতা হৈ যায় কিমান লাগে অ' মাই গড নে কি কোৱা এই কথাবোৰ পটাপট কোনো ক'ব নাই চবে ফুলকজি ৰৌ মাছৰ মাথা খাব লাগিব তেতিয়া পাৰিব লেন তিনিখন হাইলেণ্ড ল' লেণ্ড নাগালেণ্ড লেণ্ড মানে ওখ ওখ ঠাইত নগা আৰু বান্দৰ এন এছ এন আণ্ডাৰগ্ৰাউণ্ড আৰু মিহিমি থাকিব পাৰে মিহিমি চবতে মিলি যায় মিলি যাম মই পাহাৰে ভৈয়ামে মিলি যাম মই আকাশে বতাহে মিলি যাম মই দেশৰ ধূলিত আই ছোৱালী ছোৱালী কথা ল'ৰা ল'ৰা কথা ডিজাইন ডিজাইন একদম মই চবৰ লগত মিলি যাওঁ নে কি কওঁ মোক এতিয়া জুবিন গাঁৱৰ কথা লাগিছিলে গোটেইকেইটা ঘেৰাও দিছে আজি এতিয়া মোবাইলত এৰি দিবা মই পইচাবোৰ নাপাওঁ বুজিছে নাই হয় নাই কোৱা শিৱসাগৰত কিমান জেগাৰ নাম আছে থানাপতি আমলাপতি বাবুপতি গণপতি জেঙনিকটি আদবাচাইলী অংগচাইলী কেপি চাইলী জয়াপাৰ ঢলিয়াপাৰ দেৱেপাৰ মিলন নগৰ ফুকন নগৰ বাবুপতি 16 কেজি ৰৌ মাছৰ মাথা খাব লাগিব নহ'লে লুটিকাই ঠাচকৈ পৰিব মই 16 কেজি ৰৌ মাছৰ মাথা খাওঁ কেলৈ কেনেকৈ ইমান টকা পাওঁ শুনা মই 7খন বাগানৰ মালিকৰ ব্লেক কেট পলোঁ হা বিমলাপুৰ ৰাংচালী ভূঞাখাট লাদগ সৌচুৱাই গুজৰাটী চাহাব আৰু মেম চাহাবে কি বুলি মাতে অঁ মি মি কম ইয়াৰ চিট ডাউন প্লিজ ইমিডিয়েট গ' বিমলাপুৰ টি ষ্টেট আৰু তাৰ ধৃষ গম চিনেমা চোতা দিছোঁ তাও গাড়ী আনন্দ ইণ্ডিয়া বৰুৱা পি পি মেনকা ডেঞ্চাৰ দিয়ে জিন্স ক্লাবত আৰু 100 টকীয়া 500 টকীয়া নোট ব্লাউজত চিলাই দিয়ে সেই ব্লাউজৰ পইচাবোৰ মই আহিব বুলি কওঁ কিমান আৰু মি মি কপাওঁ লগত এখন দফলা পবৰা পাওঁ কি কয় আজিয়ে মই গল্ডেন চান্স পাইলোঁ গড়গাঁৱত আহি ইমান আনন্দ বিন্দাস মই বাইদেউ আপোনাৰ ঘৰ কোন জেগাত অঁ যোৰহাটত নে মোৰ ঘৰ মাউণ্ট গাঁৱত মোৰ নামটো মিহি মিহি মিলিজুলি আদৰ্শ ইমান দুখ লাগিছে মই খুব আদৰ্শ খেলি কওঁ খুচৰিলে বাৰী মুচৰিলে দাৰি নহয় জানো এইবাৰ খেতি কেনেকুৱা হ'লে শুনক কঢ়াইলোঁ সময়ালোঁ মৈয়ালোঁ কঠীয়ালাকৈ ৰুলোঁ নিয়নি কৰিলোঁ ডুমডুমা কাকৰ পথাৰ ফেলো বাৰী লক্ষ্মী পথাৰ গোটেই ধান হৈছে কিমান আনন্দ হা খেতি কষ্ট কৰিব লাগিব খুচু আহিলে বাৰী মুচু আহিলে দাৰি কি ধুনীয়া দাইলগ নে কি কয় এই দাইলগবোৰ চবেই ক'ব নোৱাৰে নে কি কয় এইবোৰ মই আগে ফুটিত আছিলোঁ মই নাগালেণ্ডত এলিফেণ্ট পাইলট আছিলোঁ বুজিছে হাতী মাউণ্টিনি কুন্দাকে সাতটা ঠিকাদাৰক বিক্ৰী কৰিলে কুন্দা ধুনীয়া কুন্দা চাই চাই সেই সেই ঠিকাদাৰ চুমা খাই খাই গুচি যায় তাৰপৰা আনিব নোৱাৰে মোক বিকিলে নহয় মই হ'লোঁ ষ্ট্ৰং ফেমিলি হোল্ডাৰ ইট বডি গাৰ্ড আমাৰ নিজৰ মিল আছে এক কৰি আছে একে ৰাতি ভিতৰতে 8টা হাতী 8খন টাটা লগাই লৈ ফিলিং ফিচিং গেগিং ট্ৰান্সপৰ্টিং ফিলিং নাগালেণ্ডত সোমাবলৈ টকা লাগিব হয়নে 40 লাখ কেছ মনি ব্লাইণ্ড খেলিব লাগিব আহিব পাৰে নাহিব পাৰে কি এইটো ব্লাইণ্ড যোৱা খেলা নাগালেণ্ডত সোমোৱাৰ লগে লগে নাই কি কোৱা কথাবোৰ কিমান ৰখ আছে চোৱা
মাটি ৰুব খোলা খুলি কথা ক'ব খোলা খুলি আমাৰ বাৰী বাঁহ গাছ তোমালোকক কৈছা কথাটো বুজিছা মোৰ কথাকেইটা চালনীয়ে চালি পেলোৱা খোলাৰে যাই পেলোৱা।